খুব কম সময়ের ভিতৰত যেতিয়া বাৰিষাৰ ছিজন যেহেতু সেইকাৰণে কেতিয়া বৰষুণ আহে কেতিয়া কি হয় কাৰণ কাম কাজবিলাক অলপ লাহেমীয়া হৈ যায় তো খুব কম সময় এক বছৰৰ ভিতৰত আমি এই মানে অতিথিশালা আমি নিৰ্মাণ কৰি ভক্তবৃন্দ সকলৰ ওচৰত বা মন্দিৰৰ নামত আমি মানে কৰি দিম মুকুলাই দিম আৰু মোষ্ট প্ৰবাবলি টাৰ্গেটটো আমাৰ আছে যে অহা ৰথযাত্ৰাৰ আগত আমি এই অতিথিশালা আমি নিৰ্মাণ কৰি আমি মন্দিৰ কৰ্তৃপক্ষৰ ওচৰত আমি হস্তক্ষেপ কৰিম হস্তান্তৰ কৰি দিম খুব আশা থাকিল আৰু ভগৱান গোবিন্দ স্বয়ং কৃষ্ণ পৰম পূজ্যপাদ প্ৰভুৰ ওচৰত প্ৰাৰ্থনা যে তেখেতে যথেষ্ট পৰিমাণৰ যাতে আশীৰ্বাদ বৰদান কৰে আমি সকলোৱে মিলি পেলাই সকলো সহযোগিতাত আমি যাতে এই অতিথিশালাখন আমি খুব সোনকালে নিৰ্মাণ কৰিব পাৰোঁ।